নমস্কাৰ টাইমটোলৈ স্বাগতম জনাইছো মই মাক্সি প্ৰকৃতি ধাৰণ কৰিছে কাল ৰূপ 24 ঘণ্টাত 8 জন লোকে প্ৰাণ হৰাবলৈকে হোৱা ঘটনা ঘটিছে আৰু বজ্ৰপৰি কৰুণ মৃত্যুমুখত পৰিছে 8 জন কৈ লোকে ইয়া প্ৰকৃতিৰ কাল ৰূপ ধাৰণ কৰিছে গতিকে সাৱধান হওক সতৰ্কতা অৱলম্বন কৰক আনফিলাকো বতৰ বিজ্ঞান কেন্দ্ৰ তৰফৰ পৰা দিয়া হৈছে সতৰ্কবাণী দিয়া হৈছে প্ৰচণ্ড ধুমুহা বৰষুণ আহিব বিভিন্ন প্ৰান্ততে এই মুহূৰ্তত লৈছো সবিশেষ তথ্য এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব শোকাবহ ঘটনা সংঘটিত হৈছে প্ৰকৃতিয়ে ধাৰণ কৰিছে ইয়া প্ৰকৃতিৰ কাল ৰূপ আঠজনৰ 24 ঘণ্টাতে 8 জন লোকে প্ৰাণ হেৰুৱাইছে চাৰিওফালে অবৰ্ণনীয় পৰিস্থিতি এতিয়া কান্দোনৰ ৰোল চাৰিওফালে কান্দিছে আপোনজনক হেৰুৱাই কান্দোনত ভাগি পৰিছে পৰিয়ালবৰ্গ কৃত্ৰিম বান ডাৱৰ বিস্ফোৰণ ভূমিস্খলনৰ বাবে শোকাবহ ঘটনা সংঘটিত হৈছে একেলগে 8 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে 24 ঘণ্টাত বজ্ৰপৰি 24 ঘণ্টাত 8 জনকৈ লোকে প্ৰাণ হেৰাবলগীয়া হোৱা ঘটনা ঘটিছে প্ৰকৃতিৰ ভয়ংকৰ ৰূপ প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে বিহাৰত সংঘটিত হৈছে শোকাবহ ঘটনা মুহূৰ্তৰ ভিতৰতে 8 জনে প্ৰাণ হেৰুৱাইছে একেলগে প্ৰাণ হেৰুৱাইছে ভূমিস্খলনৰ বাবে বন্ধ হৈ পৰিছে দেশৰ 418টাকৈ ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ পৰিছে ভূমিস্খলনৰ বাবে চণ্ডীগড় মানালী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ আবদ্ধ হৈ পৰিছে শ শ পৰ্যটক আবদ্ধ হৈ পৰিছে পুনৰ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দেশবাসীলৈ জাৰি কৰিছে এলাৰ্ট জাৰি কৰিছে সতৰ্কবাণী জাৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি দেশৰ 19খন ৰাজ্যলৈ য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰকৃতিয়ে ঠায়ে ঠায়ে প্ৰকৃতিয়ে ধাৰণ কৰিছে কাল ৰূপ ধাৰণ কৰিছে সকলো মুহূৰ্তৰ ভিতৰতে ধ্বংসস্তূপত পৰিণত হৈছে 24 ঘণ্টাত 8 জন লোকে প্ৰাণ হেৰুৱাইছে আপুনি ভাবক কিমান ভয়ংকৰ হৈ পৰিছে পৰিস্থিতি 24 ঘণ্টাত যদি 8 জন লোকে প্ৰাণ হেৰুৱায় 24 ঘণ্টাতে 8 জন লোকে প্ৰাণ হেৰুৱাইছে ভূমিস্খলনৰ বাবে আনফালে আকৌ বন্ধ হৈ পৰিছে দেশৰ 214টা ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ কৰি দিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে চণ্ডীগড় মানালী সংযোগী পথত আবদ্ধ হৈ পৰিছে এতিয়া যাত্ৰীসকল আবদ্ধ হৈ পৰিছে যিসকল যাত্ৰীয়ে মানালী ফুৰিবলৈ যোৱা যাত্ৰীসকলো আবদ্ধ হৈ পৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ কৰি দিব লগা পৰিস্থিতিৰো সৃষ্টি হৈছে কিয়নো এতিয়া ঠায়ে ঠায়ে প্ৰকৃতিয়ে চাৰিওফালে এতিয়া অবৰ্ণনীয় পৰিস্থিতি প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে আৰু এই বছৰটোতে ইটোৰ পাছত সিটো দুৰ্যোগ ইটোৰ পাছত সিটো প্ৰাকৃতিক দুৰ্যোগ ক'ৰবাত যদি ভূমিস্খলন ক'ৰবাত বানপানী ক'ৰবাত ডাৱৰ বিস্ফোৰণ ক'ৰবাত বজ্ৰপৰি ইটোৰ পাছত সিটো ঘটনা আৰু এয়া প্ৰকৃতিৰ কাল ৰূপ ঠায়ে ঠায়ে প্ৰকৃতিৰ কাল ৰূপ 24 ঘণ্টাত 8 জন লোকে প্ৰাণ হেৰুৱাইছে অতি শোকাবহ ঘটনা আচলতে সংঘটিত হৈছে বুলি ক'ব লাগিব ভয়ংকৰ ঘটনা সংঘটিত হৈছে 24 ঘণ্টাত 8 জন লোকে যদি প্ৰাণ হেৰুৱায় আপুনি অনুমান কৰক কিমান ভয়ংকৰ হৈ পৰিছে দেশৰ পৰিস্থিতি অতি ভয়ংকৰ হৈ পৰিছে বিহাৰত 24 ঘণ্টাত বজ্ৰপৰি 8 জন লোকে কৰুণ মৃত্যুক সাৱটি লৈছে এক ভয়াৱহ ভূমিস্খলন আৰু বান পৰিস্থিতিয়ে সমগ্ৰ দেশজুৰি বিভীষিকাৰ সৃষ্টি কৰি আহিছে আৰু এই সময়তে হিমাচল প্ৰদেশত বান আৰু ভূমিস্খলনে ৰাজ্যখনত শেহতীয়াকৈ পৰিস্থিতি অতি ভয়াৱহ কৰি তুলিছে গতিকে হিমাচল প্ৰদেশত যিসকলে ফুৰিবলৈ গৈছে মানালী ফুৰিবলৈ গৈছে সেইসকলে কিন্তু সাৱধানতা অৱলম্বন কৰক হিমাচল প্ৰদেশৰ মন্দিৰ 9 মিল এলেকাত আজি পুৱা নিশা 3 বজাত চণ্ডীগড় মানালী ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলন সংঘটিত হৈছে আৰু ভূমিস্খলনৰ বাবে এতিয়া পথসমূহ ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ কৰি দিয়া হৈছে ভয়ংকৰ ভূমিস্খলন নিশা 3 বজাত সংঘটিত হৈছে গতিকে যিসকলে চণ্ডীগড় মানালী গৈছে সেইসকলে কিন্তু সতৰ্কতা অৱলম্বন কৰক আৰু এই ঘটনাত এখন ট্ৰাক আৰু পিক আপ ভান আবদ্ধ হৈ পৰিছে বাহন দুখনৰ চালক প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে আনফালে 24 ঘণ্টাত একেৰাহে বৰষুণ পৰি থকাৰ বাবে চণ্ডীগড় মানালী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে 214টা পথ সম্প্ৰতি বন্ধ হৈ পৰিছে ইপিনে বিহাৰত যোৱা 24 ঘণ্টা বজ্ৰপৰি 8 জন লোকে প্ৰাণ হেৰাবলগীয়া হোৱা ঘটনা ঘটিছে গতিকে বজ্ৰপৰি 8 জন লোকে প্ৰাণ হেৰাইছে প্ৰকৃতিৰ কাল ৰূপ ধাৰণ কৰিছে ঠায়ে ঠায়ে প্ৰকৃতিৰ কাল ৰূপ ক'ৰবাত যদি বানৰ সংহাৰ ক'ৰবাত ভূমিস্খলন হৈছে ক'ৰবাত ডাৱৰ বিস্ফোৰণ হৈছে বিভিন্ন প্ৰান্ততে এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰকৃতিৰ কাল ৰূপ প্ৰকৃতিক যিদৰে মানুহে আচলতে ধ্বংস কৰিছিল তাৰ পৰিণাম এই বৰ্ষটোতে প্ৰকৃতিৰ পৰা মানুহে ভুগিব লাগিব বুলি সেয়া বিজ্ঞানীসকলে আচলতে কৈ মন্তব্য কৰিছিল যে প্ৰকৃতিক যিদৰে মানৱ জাতিয়ে ধ্বংস কৰিছে তাৰ পৰিণাম কিন্তু এই বৰ্ষতে মানৱ জাতিয়ে ভুগিব লাগিব আৰু ভুগি আছে বৰ্ষ আৰম্ভ হোৱাৰ পৰা এই বছৰ আৰম্ভ হোৱাৰ পৰা ইটোৰ পিছত সিটো দুৰ্যোগ বছৰ আৰম্ভণিৰ পৰাই জাপানত বছৰৰ আৰম্ভণিৰ দিনটোতেই ভয়ংকৰ ভূমিকম্প সংঘটিত হৈছিল আৰু সেই ভূমিকম্পত বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনাও ঘটিল গতিকে ইটোৰ পাছত সিটো দুৰ্যোগ সংঘটিত হৈ আহিছে সাৱধানতা অৱলম্বন কৰক সতৰ্কতা অৱলম্বন কৰক এতিয়া কাল মুহূৰ্তে মুহূৰ্তে কাল নামি আহিছে প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে প্ৰকৃতিৰ এয়া ৰুদ্ৰ ৰূপ বুলি ক'ব লাগিব 24 ঘণ্টাত 8 জন লোকে প্ৰাণ হেৰুৱাইছে আৰু বজ্ৰপৰিয়ে প্ৰাণ হেৰুৱাবলগীয়া হোৱা ঘটনা ঘটিছে গতিকে সতৰ্কতা অৱলম্বন কৰক সাৱধানতা অৱলম্বন কৰক নিজৰ লগতে সন্তানকো
সুরক্ষিত করে রাখব, সতর্ক করে দিয়ক। আর চন্ডীগড় মানালী সংযোগী রাষ্ট্রীয় ঘাইপথও আবদ্ধ হয়ে পড়েছে সহ পর্যটক সকলো আবদ্ধ হয়ে পড়বল পরিস্থিতি সৃষ্টি হয়েছে, কেন এটা বন্ধ হয়ে পড়েছে। দেশের 214টা রাষ্ট্রীয় ঘাইপথ বন্ধ হয়ে পড়েছে। আর ভারত পুনৰ ভারতীয় বতর বিজ্ঞান কেন্দ্রের তরফের দেশবাসী এলার্ট জারি করেছে, ইয়েলো এলার্ট জারি করেছে। তথা উত্তর পূর্বাঞ্চলকে ধরে দেশের 19খন রাজ্যলৈ ইয়েলো এলার্ট জারি করা হয়েছে। গতি 19খন রাজ্যলৈ যেহেতু ইয়েলো এলার্ট জারি করা হয়েছে, সাবধান হোক, সতর্কতা অবলম্বন করো, পরিস্থিতি অতি ভয়ানক, যিকোনো মুহূর্ততে বিপদ আহিব পাৰে। 24 ঘণ্টাত 8 জন লোকে প্রাণ হেরবলগীয়া হওয়া ঘটনা ঘটিছে। গতি এই সময়ত আপনি যদি সাবধানতা অবলম্বন নকরে আপনার পরিয়ালের লগতে কিন্তু সংঘটিত হব পাৰে ভয়ঙ্কর বিপদ। গতি আপনার নিজের লগতে আপনার সন্তানরও আপনি প্রাণ রক্ষা করক। এর রুদ্ররূপ, প্রকৃতির রুদ্ররূপ ধারণ করেছে, যিকোনো মুহূর্ততে বিপদ আহিব পাৰে। দেশত ভয়ঙ্কর পরিস্থিতির সৃষ্টি হয়েছে, 24 ঘণ্টাত 8 জন লোকে প্রাণ হেরাইছে, বজ্র পড়ি 24 ঘণ্টাত 8 জন লোক প্রাণ হেরাবলগীয়া হওয়া পরিস্থিতি সৃষ্টি হয়েছে। আনফালে আক আপনজনক হেরায় পরিয়ালবর্গ কান্দনত ভাগি পড়েছে, নিজের আপনজন হেরাইছে, যেহেতু 24 ঘণ্টাত 8 জন লোকে প্রাণ হেরা ঘটনা ঘটিছে। গতি সাবধানতা অবলম্বন করক, আপনিও সতর্কতা অবলম্বন করক, আপনার সন্তানকো সতর্ক হয়ে থাকবার জনাওক। যেহেতু ইটোর পাশত সিটো দুর্যোগ আর বছরের আরম্ভণির পরে দেখি পাওয়া গেছে প্রাকৃতিক দুর্যোগ, ইটোর পাশত সিটো দুর্যোগে দেশ কপাই গেছে প্রতি মুহূর্তে মুহূর্তে ইটোর পাশত সিটো ঘটনা। গতি সাবধান হোক, সতর্কতা অবলম্বন করক।